আচ্ছা, আজি আমি এটা কুৱেশ্যন এটা ডিছকাছ কৰিম কণ্টিনিউটিৰ ওপৰত, যে এই কুৱেশ্যনটো আমাক কৈছে ফাংচন এটা দিয়া আছে, এই ফাংচনটো কণ্টিনিউৱাছ হয়নে নহয় আমি চেক কৰিব লাগে ক'ত, এট এক্স ইকুৱেল টু 0 পইণ্টত। ঠিক আছে, তো এইটো আমি কেনেকৈ ডিছকাছ কৰিম সেইটো আমি চাই লওঁ। প্ৰথমতে কুৱেশ্যনটো কি দিয়া আছে আমি সেইটো এবাৰ বুজি ল'বলৈ ট্ৰাই কৰোঁ। এইডাল হৈ গ'ল আমাৰ ৰিয়েল লাইন, এইটো হৈ গ'ল আমাৰ 0 পইণ্ট, এইফালে তেনেকৈ 1 2 3 এইফালে পজিটিভ নাম্বাৰবিলাক থাকিব, এইফালে ঠিক নিগেটিভ নাম্বাৰবিলাক থাকিব, এইফালে পজিটিভ নাম্বাৰ আৰু এইফালে নিগেটিভ নাম্বাৰ, আৰু এইটো হৈ গ'ল আমাৰ 0 পইণ্ট। এতিয়া ফাংচনটো আমাক কি দিয়া আছে, আমাক কৈছে এফ এক্সৰ ভেলুটো এক্স স্কুৱাৰ ইনটু চাইন 1/x ল'বলৈ কৈছে, যদিহে এক্সটো 0 নহয়। এক্সটো যদি 0 নহয় তেতিয়া আমাক ফাংচনটোৰ ভেলুটো এইটো ল'বলৈ কৈছে। তাৰমানে 0 পইণ্টটো বাদ দি পেলাই যদি এক্সে পজিটিভ ভেলু লয় বা এক্সে নিগেটিভ ভেলু লয়, তাৰমানে এইখিনি ভেলু ল'লেও হ'ব বা এইখিনি ভেলু ল'লেও হ'ব, খালি 0 হ'ব নোৱাৰিব, এক্স নট ইকুৱেল টু 0 বুলি কৈছে। গতিকে এক্স নট ইকুৱেল টু 0 কি ইমপ্লাই কৰে, যে এক্সটো বেলেগ চব ভেলু হ'ব পাৰে, 0 হ'ব নোৱাৰে খালি। তাৰমানে 0ক বাদ দি পেলাই পজিটিভখিনিও হ'ব পাৰে, নিগেটিভখিনিও হ'ব পাৰে। তো পজিটিভ ভেলুৰ কাৰণেও এফ এক্সটো কি ল'বলৈ কৈছে, পজিটিভখিনি, তাৰমানে 0ক বাদ দি পজিটিভখিনিৰ কাৰণেও আমাক এক্স স্কুৱেৰ চাইন 1/x ল'বলৈ কৈছে, আৰু নিগেটিভখিনিৰ কাৰণেও 0ক বাদ দি নিগেটিভখিনিৰ কাৰণেও এক্স স্কুৱেৰ চাইন 1/x ল'বলৈ কৈছে। আৰু একজেক্টলি 0ত যেতিয়া এক্স ইকুৱেল টু 0 হৈ যাব, একজেক্টলি 0ত এফ এক্সৰ ভেলুটো কিমান ল'বলৈ কৈছে, 0 ল'বলৈ কৈছে। যেতিয়া এক্সৰ ভেলুটো 0 হৈ যাব, এক্সৰ ভেলুটো 0 হৈ যাব, তেতিয়া একজেক্টলি 0 পইণ্টত আমাক কি কৈছে, এফ এক্স ইকুৱেল টু 0 ল'বলৈ কৈছে। চ' এইটো হৈ গ'ল আমাৰ কুৱেশ্যনটোৰ মিনিংটো, আমাৰ কুৱেশ্যনটো কি দিয়া আছে সেইটো কথা হৈছে আমাৰ এইখিনি। এতিয়া আমি কি কৰিব লাগে, এই ফাংচনটো কণ্টিনিউৱাছ হয়নে নহয় চাব লাগে। এতিয়া চোৱা, এই ফাংচনটো, এই পাৰ্টিকুলাৰ এই কুৱেশ্যনটো আমি ছল্ভ কৰোঁতে আমি এটা থিয়ৰেম ইউজ কৰিম, যাক কোৱা হয় চেণ্ডউইচ থিয়ৰেম, বুলি কোৱা হয়। ঠিক আছে, আচ্ছা প্ৰথমতে আমি চেণ্ডউইচ থিয়ৰেমটো শিকি লওঁ। চেণ্ডউইচ থিয়ৰেমটোৱে কি কৈছে, যদি আমাৰ হাতত তিনিটা ফাংচন থাকে, এনেকুৱা তিনিটা ফাংচন থাকে, যে এফ এক্স ইজ লেছ দেন ইকুৱেল টু জি এক্স ইজ লেছ দেন ইকুৱেল টু এইচ এক্স, যদি আমাৰ হাতত এনেকুৱা তিনিটা ফাংচন থাকে, আৰু সেই তিনিটা ফাংচন আমাৰ এনেকুৱা হয় যে তাৰ ডমেইনৰ কাৰণে এইচ এক্স ইজ গ্ৰেটাৰ দেন ইকুৱেল টু জি এক্স ইজ গ্ৰেটাৰ দেন ইকুৱেল টু এফ এক্স, যদি এনেকুৱা হয়, ঠিক আছে, তাৰমানে এইচ এক্সটো যদি জি এক্সতকৈ ডাঙৰ হয়, জি এক্সটো যদি এফ এক্সতকৈ ডাঙৰ হয়, এনেকুৱা যদি হৈ থাকে, এইটো ষ্ট্ৰিক্টলি লেছ দেন হ'লেও আমাৰ হৈ যাব। লেছ দেন ইকুৱেল নাথাকি যদি অকল ষ্ট্ৰিক্টলি লেছ দেন থাকে, তেতিয়াও আমাৰ শুদ্ধ হয় কথাটো। এতিয়া আমি যদি এই তিনিওটা ফাংচনৰ লিমিট লৈ লওঁ যিকোনো এটা পইণ্টত, যিটো পইণ্টত তাৰ লিমিটবিলাক এক্সিষ্ট কৰে, সেই তেনেকুৱা এটা পইণ্টত যদি আমি তাৰ লিমিট লৈ লওঁ, লিমিট এক্স টেন্স টু চি জি এক্স, একেটা পইণ্টতে লিমিট লৈছোঁ, এক্স টেন্স টু চিত লৈছোঁ। আমি তিনিটা ফাংচনতে আমি কি কৰিলোঁ, লিমিট এক্স টেন্স টু চি, লিমিট এক্স টেন্স টু চি আৰু লিমিট এক্স টেন্স টু চি লৈছোঁ, প্ৰভাইডেড লিমিটছ অফ দিছ ফাংচন মাষ্ট বি এক্সিষ্ট। ঠিক আছে, এক্সিষ্ট হ'ব লাগিব, আমাৰ লিমিটবিলাক এক্সিষ্ট হ'ব লাগিব। এতিয়া কথা হ'ল, ছাপ'জ আমি আৰু এটা কথা জানো বুলি ধৰি লওঁ, ছাপ'জ আমাৰ ফাৰ্ষ্ট যিটো ফাংচন আছে, সেই ফাংচনটোৰ লিমিটিং ভেলুটো এট এক্স ইকুৱেল টু 3l, আৰু এই মাজৰ ফাংচনটোৰ আমি লিমিটিং ভেলু কিমান হয় নেজানো, এইটো ছাপ'জ আমাৰ কাৰণে আননোন, আৰু ইয়াৰো আমাৰ লিমিটিং ভেলুটো ছাপ'জ l। ঠিক আছে, তেতিয়া তাৰমানে আমি কি পালোঁ চোৱা, এইটো l লিমিটিং ভেলু, এইটো l লিমিটিং ভেলু, তাৰমানে এই ফাংচনটোৰ লিমিটিং ভেলু এট এক্স ইকুৱেল টু চি এল, এই ফাংচনটোৰ লিমিটিং ভেলু এট এক্স ইকুৱেল টু চি এল, দুইটা সমান ভেলু পালোঁ আমি। যদি সমান হয়, ঠিক আছে, যদি এইকেইটা l আৰু l হয়, আৰু আমাৰ যদি মাজৰ ফাংচনটোৰ আমি লিমিটিং ভেলুটো নাজানো, তেতিয়া আমি এই চেণ্ডউইচ থিয়ৰেমৰ পৰা এটা কনক্লুজন দিব পাৰিম যে মাজৰ যিটো লিমিটিং ভেলু হ'ব, মাজৰ ফাংচনটোৰ যিটো লিমিটিং ভেলু হ'ব, লিমিট এক্স টেন্স টু চি জি এক্স, সেই ভেলুটো আমাৰ l হ'ব। চ' চেণ্ডউইচ থিয়ৰেমৰ এইটো এটা ধুনীয়া ৰিজাল্ট হয়। এইটো ৰিজাল্টটো কি হয়, যে আমাৰ হাতত যদি এনেকুৱা ধৰণৰ তিনিটা ফাংচন থাকে, যে এফ এক্সটো জি এক্সতকৈ সৰু, জি এক্সটো এইচ এক্সতকৈ সৰু, আৰু আমি যদি তিনিটা লিমিট লওঁ, তিনিটা একেটা পইণ্টত যদি লিমিট লওঁ, প্ৰভাইডেড লিমিট মাষ্ট বি এক্সিষ্ট, ঠিক আছে, তেতিয়া আৰু এটা কণ্ডিশ্যন যদি আমাৰ হয়, যে ফাৰ্ষ্ট ফাংচনটোৰ লিমিটটো আৰু লাষ্ট ফাংচনটোৰ লিমিটটো যদি l ছেইম হয়, তেতিয়া মাজৰ ফাংচনটো আমি যদি আননোন হৈ থাকে, তেতিয়াহ'লে তাৰ ভেলুটো l হ'ব বুলি আমাক এই চেণ্ডউইচ থিয়ৰেমটোৱে কৈছে। চ' এই থিয়ৰেমটো আমি কি কৰিম, এই পাৰ্টিকুলাৰ কুৱেশ্যনটো কৰোঁতে আমি এপ্লাই কৰিম। এতিয়া এইটো কেনেকৈ এপ্লাই কৰা হয় আমি সেইটো চাওঁ। ঠিক আছে, চ' আমি এই ফাংচনটোৰ কণ্টিনিউটি, এই ফাংচনটো এফ এক্স ইকুৱেল টু এই ফাংচনটোৰ কণ্টিনিউটি চাবৰ কাৰণে আমি কি কৰিব লাগিব,
আমি এই বস্তুটো উলিয়াই ল'ব লাগিব যে লিমিট x টেন্স টু 0 ক'ত কণ্টিনিউটি চাম আমি চেক কৰিম 0 পইণ্টত গতিকে লিমিট x টেন্স টু 0 fx ৰ ভ্যালু উলিয়াব লাগিব আমি ইয়াৰ ভ্যালু উলিয়াব লাগিব এইটো আমাৰ কাৰণে আননোন লিমিট x টেন্স টু 0 fx টো আমাৰ আননোন আৰু fx মানে হৈছে এইটো আমাক ফাংচনটো দিয়া আছে x স্কয়াৰ sin 1/x আৰু 0 দুটা কন্ডিশনৰ সহায়ত এইটো এনেকৈ দিয়া আছে গতিকে আমি এই লিমিটটো উলিয়াব লাগিব তাৰমানে আমি কি কৰিম যে এই fx টো তাৰমানে আমাৰ আননোন ফাংচন মানে মাজত বহাব লাগিব স্যান্ডউইচ থিওৰেম মতে কৰোতে ঠিক আছে সো আমি এইটো কেনেকৈ উলিয়াম এটা স্যান্ডউইচ থিওৰেম ব্যৱহাৰ কৰি আমি হেতু চাওঁ এতিয়া উই নো দ্যাট আমি এটা কথা এনেকৈ লিখিব পাৰো উই নো দ্যাট আমি এটা কথা জানো যে sin of any angle ঠিক আছে যিকোনো এংগল তুমি লোৱা যিকোনো এংগল লোৱা সাইনৰ সদায় হি কাৰ মাজত থাকে -1 আৰু 1 ৰ মাজত থাকে এতিয়া কথা হ'ল আমি এংগলটো 1/x হিচাপে লৈছো এনি এংগল বুলি কৈ প্লাই আমি 1/x হিচাপে লৈছো এটো কেলে লৈছো আমি 1/x হিচাপে কাৰণ আমাৰ কোৱেশ্চনটোত তেনেকুৱা ধৰণে আছে ঠিক আছে কাৰণ আমাৰ কোৱেশ্চনটোত তেনেকুৱা ধৰণে আছে sin 1/x হৈ আছে গতিকে আমি কোৱেশ্চনটো প্যাটাৰ্নত বনাবৰ কাৰণে আমি sin x নলৈ প্লাই ডাইৰেক্ট sin 1/x কৰি লৈছো আচ্ছা যেতিয়া ইয়াত 1/x ৰ কথা আহি যাব তেতিয়া হলে এটা কথা আমি মানিব লাগিব যে x টো not equal to 0 কাৰণ x equal to 0 হৈ গলে 1/x টো আনডিফাইন হৈ যাব কাৰণ 1/0 হৈ গলে সদায় আনডিফাইন হয় হেতু আমি কথা জানো আনডিফাইন মানে ইয়াত যদি ডিনোমিনেটৰটো x অৰ ঠাই 0 হৈ যায় 0 এ 1 ক ডিভাইড 1 ইস্তা হ'ব যেটো আনডিফাইন হয় 0 এ কোনো নাম্বাৰক ডিভাইড নহয় সেই কাৰণে 1/x ৰ কাৰণে x টো ডিনোমিনেটৰটো 0 হ'ব নোৱাৰে আৰু আমাৰ কোৱেশ্চনটো সেই কন্ডিশনটো সেই কাৰণে দিছে ইয়াত যেহেতু 1/x দিছে গতিকে x টো 0 হ'ব নোৱাৰে সেই কাৰণে দিছে কিন্তু এটো এটা অবিয়াস কন্ডিশন আচলতে গতিকে আমি এই কথাটো জানো যে এংগলটো যিয়ে নহওক এটা যদি ডিফাইন হোৱা এংগল হয় sin of that angle তাৰ যেটো ভ্যালু হ'ব অলৱেজ লাইজ বিটুইন -1 and 1 আচ্ছা আৰু এটা কথা চোৱা এটো এটা ইনইকুয়ালিটি হয় লেস দেন ইকুয়াল টু আছে এতিয়া আমি ফাৰ্স্ট এটা কথা শিকিছিলো যে যেতিয়া আমি ইনইকুয়ালিটি এটাক পজিটিভ নাম্বাৰ এটা মাল্টিপ্লাই কৰি দিও ইনইকুয়ালিটি এটা থাকিলে আমি যদি তাক পজিটিভ নাম্বাৰ এটা মাল্টিপ্লাই কৰি দিও তেতিয়া ইনইকুয়ালিটি সাইন বিলাক আমাৰ চেঞ্জ নহয় একে থাকে লেস দেন ইকুয়াল টু আছে লেস দেন ইকুয়াল টু থাকিব আচ্ছা এতিয়া চোৱা x যদি যিকোনো এটা ৰিয়েল নাম্বাৰ হয় পজিটিভ হোক নেগেটিভ হোক যিয়ে নহওক আৰু x 0 হ'ব নোৱাৰিব বুলি আমি ইয়াত লৈ লৈছো x টো পজিটিভ বা নেগেটিভ হোক যদি আমি তাক স্কয়াৰ কৰি দিও ডেফিনেটলি x স্কয়াৰ টো এটা পজিটিভ নাম্বাৰ হ'ব গতিকে x স্কয়াৰ যদি তাৰমানে এটা পজিটিভ নাম্বাৰ হলে x স্কয়াৰ পজিটিভ নাম্বাৰ এটা যদি আমি ইহঁতক সবকে মাল্টিপ্লাই কৰি দিও তেতিয়া হলে এই ইনইকুয়ালিটি বিলাক চেঞ্জ নহয় গতিকে আমি এটো মাল্টিপ্লাই কৰিব পাৰিম x স্কয়াৰ এটা মাল্টিপ্লাই কৰি দিলো x স্কয়াৰ sin 1/x less than equal to x square কেলে x square মাল্টিপ্লাই কৰিলো কাৰণ আমি x square sin 1/x আনিবলৈ ট্ৰাই কৰিছো কাৰণ আমাৰ কোৱেশ্চনটোত তেনেকুৱা ধৰণৰ এটা এক্সপ্ৰেছন আছে x square sin 1/x আছে fx ৰ এনেকুৱা এটা এক্সপ্ৰেছন আছে সেই কাৰণে আমি হেতু আনিবলৈ ট্ৰাই কৰিছো যেতিয়া x not equal to 0 হয় আমাৰ এক্সপ্ৰেছনটো এনেকুৱা আছিল কোৱেশ্চনটোত এটো x not equal to 0 হলে আমাৰ এনেকুৱা আছিল গতিকে আমি x not equal to কন্ডিশনটোৰ কাৰণে এটো এক্সপ্ৰেছন আনিবলৈ ট্ৰাই কৰিছো ইয়াত আনিলো আমি x square sin 1/x x not equal to 0 হলে এতিয়া আমি যেহেতু আমাক কি লাগে আমাক এইটো লাগে লিমিট x টেন্স টু 0 লাগে fx মানে আমি x not equal to 0 ক্ষেত্ৰত এইটো লৈছো গতিকে আমি কি লইলাম এতিয়া কোনটো পইণ্টত আমি লিমিট চাম x টেন্স টু 0 পইণ্টত চাম গতিকে 0 পইণ্টত আমি গোটেই কিটা ফাংচনত লিমিট লৈ ললো লিমিট x টেন্স টু 0 x square sin 1/x is less than equal to limit x tends to 0 x square তেতিয়া হলে আমি এনেকুৱা ধৰণে লিমিট লৈ ললো গুটেই গিটাতে ইয়াত লিমিট ললো আৰু ইয়াত লিমিট আৰু লিমিটটো কেনেকৈ লৈছো x tends to 0 x tends to 0 x tends to 0 কাৰণ আমি 0 পইণ্টত কন্টিনিউটি চেক কৰিছো গতিকে লিমিটটো 0 পইণ্টত উলিয়াব লাগিব গতিকে ইয়াৰ লিমিট কি হ'ব ইয়াত যদি 0 বহাই দিও তেতিয়া হলে আমাৰ এটো 0 হৈ যাব লেস দেন ইকুয়াল টু আমি এটো লিমিটটো নাজানো কিমান হয় আমি উলিয়াব লাগিব গতিকে লিমিট x tends to 0 x square sin 1/x less than equal to ইয়াত লিমিট বহাই দিলে আমাৰ 0 হৈ যাব গতিকে আমি কি পালো স্যান্ডউইচ থিওৰেমটো নহয়নে যে আমাৰ শেষৰ লিমিট কিটা একে হৈছে 0 0 হৈছে ইহ দুটাৰ লিমিটিং ভ্যালু কিটা 0 0 আমি সমান পাইছো আৰু মাজৰ লিমিটটো আমি উলিয়াব লগা লিমিট আছিল গতিকে আমি কি কৰিব পাৰিম বাই স্যান্ডউইচ থিওৰেম আমি ক'ব পাৰিম যে লিমিট x tends to 0 x square sin 1/x equal to কিমান হ'ব 0 হ'ব সো আমি এই বস্তুটো এনেকুৱা ধৰণে স্যান্ডউইচ থিওৰেম ইউজ কৰি প্লাই
লিমিটিং ভ্যালুটো উলিয়াব পাৰিম ঠিক আছে সো আমি ইয়াৰ লিমিটিং ভ্যালুটো উলিয়াই দিলো ফাংশনটো কোড x টেন্ডস টু 0 ত আমি লিমিটিং ভ্যালুটো উলিয়াই দিলো এতিয়া চোৱা x টেন্ডস টু 0 ত আমি কি কৈছিলো x টেন্ডস টু 0 ত আমি ফাংশনটো আমাৰ দুটা আছিল এটা চোৱা fx ইকুৱেল টু আমাৰ দুটা এক্সপ্ৰেছন আছিল এটা এইটো আমি এটো কেলে নললো কাৰণ ইয়াত x ইকুৱেল টু 0 হৈ আছে আমি লিমিটিং ভ্যালু উলিয়ালে এটো ল'ব লাগিব কাৰণ আমাৰ কি হৈছে 0 ৰ ওচৰলৈ গৈ আছে x টেন্ডস টু 0 মানে x not equal to 0 সেই কথাটো আমি জানিব লাগিব যে x টেন্ডস টু 0 বুলি ক'লে x টু 0 ৰ ওচৰলৈ গৈ থাকে x টু ইকুৱেল নহয় কেতিয়াও সেই কাৰণে আমি এই কন্ডিশনটোৰ পৰা তাৰমানে এই এক্সপ্ৰেছনটো লৈ পেলাই আমি লিমিট উলিয়াব লাগিব কাৰণ তুমি যেতিয়া x ৰ ওচৰলৈ গৈ আছা তেতিয়া তুমি কোনবিলাক ভ্যালু লৈ গৈছা 0 তকৈ সৰু ভ্যালু আৰু 0 তকৈ সৰু ভ্যালু কাৰণে fx ৰ ভ্যালুটো এটো হ'ব গতিকে লিমিট যেতিয়া উলিয়াবা x টেন্ডস টু 0 কৰিবা তেতিয়া তাৰমানে তুমি এইবিলাক ভ্যালু লৈছা আৰু এইবিলাক ভ্যালু লোৱাৰ কাৰণে fx টো এটো ল'ব লাগিব বা তুমি যেতিয়া ৰাইট হ্যান্ড লিমিট যদি লোৱা তাৰমানে ৰাইট হ্যান্ড সাইডৰ পৰা যদি x ৰ ওচৰলৈ আহা তেতিয়া হলে 0 তকৈ ডাঙৰ ভ্যালু লৈ তুমি 0 ৰ ওচৰলৈ আহিছা গতিকে 0 তকৈ ডাঙৰ ভ্যালু লোৱাৰ কাৰণে আমাৰ fx ৰ ভ্যালু কিমান হ'ব x স্কয়াৰ sin 1 x হ'ব 0 তকৈ ডাঙৰ ভ্যালু হওক বা সৰু ভ্যালু হওক আমাৰ ফাংশনটো এটো একেটাই হয় x স্কয়াৰ sin x গতিকে লিমিট যেতিয়া লম তেতিয়া আমাৰ এক্সপ্ৰেছনটো এটো আহিব এটো নাহে ঠিক আছে আৰু লিমিটত x টেন্ডস টু 0 মানে x not equal to 0 গতিকে এই কন্ডিশনটোৰ কাৰণে এটো আহিব x equal to 0 নহয় যে সেই কাৰণে আমি এটো এক্সপ্ৰেছন নাহে গতিকে আমি এইটো এক্সপ্ৰেছন বনাবৰ কাৰণে আমি এই কথাটো আমি এটো আগতে প্ৰিভিয়াস নলেজৰ পৰা আমি এইখিনি কথা লিখি পেলাই আমি এনেদৰে আগবাঢ়িছো আৰু আমি উলিয়ালো যে লিমিট x টেন্ডস টু 0 x স্কয়াৰ sin 1 x equal to 0 হয় বুলি অলসো নেক্সট আমি লিমিটটো উলিওৱাৰ পাছত ফাংশনটোৰ লিমিট উলিওৱাৰ পাছত আমি কি কৰিম হেতু পইণ্টত আমি ফাংশনাল ভ্যালুটো উলিয়াব লাগিব f কোনটো পইণ্টত লিমিট উলিয়াইছিলো 0 পইণ্টত গতিকে আমি 0 পইণ্টত ফাংশনাল ভ্যালুটো চাব লাগিব যেতিয়া x ৰ ভ্যালু 0 হৈ যায় তুমি x টো যদি ইয়াত 0 বহাই দিয়া এই x ৰ ভ্যালুটো যদি 0 বহাই দিয়া তেতিয়া তুমি এটো ল'ব লাগিব কাৰণ এই কন্ডিশনটোৰ কাৰণে 0 ল'বলৈ কৈছে তাৰমানে f0 মানে কিমান f0 মানে 0 কিন্তু আমি কি পালো since limit x tends to 0 এটো মানে আমাৰ fx নহয় জানো এটো মানে আমাৰ fx হয় fx limiting value of fx ঠিক আছে এই লিমিট ইয়াৰ ঠাইত মই fx লিখিলো আৰু এটো কাৰ হৈতে সমান পালো ভ্যালু অফ দা ফাংশনৰ হৈতে সমান পালো আৰু ইকুৱেল টু কিমান পালো 0 হলগে ঠিক আছে ইকুৱেল টু আমি দুইটা ভ্যালু কিমান পালো সমান পালো ভ্যালু অফ দা ফাংশন 0 পালো লিমিটিং ভ্যালুটো 0 পালো যদি লিমিটটো আমি আৰু ভ্যালু অফ দা ফাংশন সমান পাও তেতিয়া আমি কি বুলি কওঁ ফাংশনটো কন্টিনিউয়াস বুলি কওঁ therefore f is continuous function বুলি ক'ব পাৰিম f to continuous function at x equal to 0 পইণ্টত আমি কি বুলি কম ফাংশনটো কন্টিনিউয়াস ফাংশন বুলি ক'ব পাৰিম এতিয়া ইয়াত চোৱা আগতে আমি কিছুমান প্ৰবলেম কৰিছিলো যত লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট সেপাৰেট কে উলিয়াব লগা হৈছিল ইয়াত এতিয়া আমি লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট সেপাৰেট কে উলিয়াব নালাগে ইয়াতে সোমাই আছে লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট ইয়াতে সোমাই আছে তাৰমানে x টেন্ডস টু 0 মানে তাত লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট একেলগে সোমাই আছে কাৰণটো আমি যদি রাইট হ্যান্ড সাইডৰ পৰা আহো তেতিয়া হলে আমি একেটা ফাংশন লৈ প্লে কৰিছো লেফট হ্যান্ড সাইডৰ পৰা আহিলো আমি একেটা ফাংশন লৈ এটোটা একে নহয় জানো একে ফাংশন লৈ কৰিছো গতিকে আমি এক্সট্ৰা কে আৰু উলিয়াব নালাগে এটো স্যান্ডউইচ থিওৰেম কৰি ডাইৰেক্ট যদি আমি লিমিটটো উলাই তেনেকুৱা আমাৰ হাতত তেনেকুৱা অপচন থাকিলে আমি ডাইৰেক্ট লিমিটটো উলিয়ালে আমাৰ সহজ হ'ব আমি লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট এক্সট্ৰা কে উলিয়াব নালাগে গতিকে ইয়াতে লেফট হ্যান্ড লিমিট ৰাইট হ্যান্ড লিমিট আমাৰ সোমাই আছে ইকুৱেল টু আমি 0 পালো গতিকে আমি লিমিট তাৰমানে লেফট হ্যান্ড লিমিট ৰাইট হ্যান্ড লিমিট তাৰ ভ্যালুটো 0 আৰু f of 0 ভ্যালুটো 0 সো আমি ফাংশনটো এনেকুৱা হলে কন্টিনিউয়াস হয় বুলি ক'ব পাৰো সো এটো প্ৰবলেম আমি এনেকুৱা ধৰণে স্যান্ডউইচ থিওৰেম ইউজ কৰি কৰিব পাৰিম ঠিক আছে তো আগৰ প্ৰবলেম বিলাকতকে এই প্ৰবলেমটো অকমান বেলেগ নিয়ম এটা আমি এপ্লাই কৰিছো স্যান্ডউইচ থিওৰেম ইউজ কৰি এপ্লাই কৰিছো গতিকে প্ৰবলেমটো তোমালোকে দুবাৰ মান ট্ৰাই কৰিবা বুজিবলে ঠিক আছে লিমিটিং ইয়াৰ লিমিটৰ ভ্যালু উলিওৱা প্ৰসেসটো আমি বেলেগ এটা প্ৰসেস এপ্লাই কৰিছো কাৰণ আগৰ প্ৰসেসটো কৰিলে অকমান হয়তো টান পাব পাৰে এইটো প্ৰসেসত আমি সহজতে অংকটো কৰিব পাৰো সেই কাৰণে আমি এই প্ৰসেসটো ফলো কৰিছো গতিকে তোমালোকে অকমান বুজিবলৈ ট্ৰাই কৰিবা আৰু কোৱেশ্চনটো নিজে এবাৰ প্ৰেক্টিস কৰিবলৈ ট্ৰাই কৰিবা তেতিয়া তোমালোকে বস্তুটো বুজি পাবা ঠিক আছে নেক্সট আমি ভিডিঅ'ত বেলেগ প্ৰবলেম লৈ ডিসকাস কৰিম থ্যাংক ইউ